काजिरंगा राष्ट्रीय उद्यानर दाँतीकाखरिया डिफुल पथर उपस्थित हुए मठाउरी परिदर्शन करे जल सम्पद मंत्री पीयूष हाजरिकाय विगत बर्षत मरियाहुला और डिफुल पथर संजोगे मठाउरी बने सिंगिसिल और यार फलत बान विध्वस्त हुई राष्ट्रीय उद्यान काजिरंगा उल्लेख्य जो राज्य चौबीस एनेधरण भग्न मठाउरी आसे और यारे तेईस पुनर निर्माण काम जल सम्पद विभाग आरम्भ कर আৰু এই সন্দৰ্ভত অধিক জনাব আমাৰ কাজিৰঙাৰ সাংবাদিক ৰঞ্জিত জকে। হয়, কোভিডৰ সমান্তৰালভাৱে ৰাজ্যত আচলতে চৰকাৰৰ অনেক প্ৰত্যাহ্বান ভঙা মঠাউৰি নিৰ্মাণ কৰা ইতিমধ্যে চৌবিশটা মঠাউৰি ৰাজ্যত ছিঙিছে বুলি জলসম্পদ মন্ত্ৰী পীযূষ হাজৰিকাই জানিবলৈ দিছে। আজি বোকাখাটৰ ইয়াত দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দাঁতিকাষৰীয়া ডিফুল পথত ছিঙা মঠাউৰি পৰিদৰ্শন কৰি আছে আৰু মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে অতিৰিক্তভাৱে পঞ্চাছ কোটি টকা মুকলি কৰি দিয়া আশ্বাস দিছে। মুখ্যমন্ত্ৰীয়ে আশ্বাস দিছে চাওক, কথাটো এনেকুৱা, ফ্লাড ডিল আৰু এম এন আৰৰ কাৰণে অলৰেডি আমাৰ 72 কোটি টকা আছে আৰু অলপ টকা মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিচাৰি অনুৰোধ কৰিছিলোঁ, তেখেতে দিম বুলি মৌখিক প্ৰতিশ্ৰুতি দিছে। এইবাৰ যিখিনি টেম্পৰৰী কাম কৰিব লাগে, পেলেচাইডিং কৰা বা কিবাকিবি যি মঠাই এটা ভাঙিলে ৰাখি দিব পৰাকৈ যিখিনি কাম কৰিব লাগে তাৰ কাৰণে যিখিনি পুঁজি লাগে সেইখিনি পুঁজিৰ হয়তো অভাৱ নহ'ব। আমি চেষ্টা কৰিম, যিমান পাৰো চেষ্টা কৰিম মঠাউৰি নৱভঙাকৈ ৰাখিবলৈ। গৰাখহনীয়া আৰু বান এতিয়া প্ৰত্যাহ্বান হৈ পৰিছে, মাজত মাত্ৰ কেইটামান এমাহ বাকী। এতিয়াতো এতিয়া এই মুহূৰ্তত এবাৰ পাৰ্মানেণ্ট নেচাৰৰ কাম আমি কৰিব নোৱাৰোঁ বহুত। গৰাখহনীয়াৰ কাৰণে নিশ্চয়কৈ চিন্তা চৰ্চা কৰিব লাগিব, কিন্তু এইবাৰ বানপানীটো যোৱাৰ পাছত গোটেই কথাটো আমি বেলেগকৈ চাম, সুকীয়াকৈ চাম, যিমান পাৰোঁ বানপানীৰ পৰা অসমক মুক্ত কৰিবলৈ আমি চেষ্টা কৰিবই লাগিব, কৰিম। চৰকাৰৰ হাতত পৰ্যাপ্ত ধন মজুত আছে, টকা পইচাৰ কথাটো হ'ব ইমান ডাঙৰ ইছ্যু নহয়, কিন্তু পৰ্যায়ক্ৰমে কামখিনি কৰিব লাগিব, একেদিনাইতো কৰাও সম্ভৱ নহয়, গতিকে পৰ্যায়ক্ৰমে কৰিম। আমি কনফিডেণ্ট অসমৰ পৰা বানপানী নাইকিয়া কৰিম। কোভিডৰ পৰিস্থিতি যথেষ্ট উন্নত হৈছে, পজিটিভিটি হাৰ কমিছে, কিন্তু মৃতকৰ সংখ্যা বৃদ্ধি পাইছে, কি ক'ব ৰাইজক? চাওক, ৰাইজৰ এটা সমস্যা, ৰাইজে ঘৰত হোম আইচলেশ্যনত থকাটো ডাঙৰ সমস্যা। মই স্বাস্থ্য বিভাগৰ মন্ত্ৰী আছিলোঁ, ৰাজ্যিক মন্ত্ৰী, গতিকে মোৰ অলপ তাত অভিজ্ঞতাও আছিলে। মানুহে কি কৰে, হোম আইচলেশ্যনত থাকে। হোম আইচলেশ্যন আমি কাক দিওঁ, যে যাৰ ঘৰত এটা এক্সট্ৰা টয়লেট আছে বা বাথৰুম আছে, ঘৰত সেই ৰুমটোতে সোমাই থাকে, তেওঁলোককহে আমি হোম আইচলেশ্যন দিওঁ। কিন্তু মানুহে জবৰদস্তি এতিয়া ঘৰত থাকি যায়, বাকীকেইজনকো দি দিয়ে আৰু হস্পিটেললৈকে নাযায়, একদম ছিৰিয়াছ অৱস্থাত যায়। ছিৰিয়াছ অৱস্থাত গ'লে ডক্টৰে বচাব নোৱাৰে। মোৰ যিমানখিনি এক্সপিৰিয়েঞ্চ, প্ৰথম পৰ্যায়ৰ পৰা যদি পাইছে ট্ৰিটমেণ্ট কৰিবলৈ মানে দুটা তিনিটা কথা, মানুহ সাধাৰণতে কোনখিনি ঢুকাই আছে, যি কোমৰবিডিটি আছে, মানে বেলেগ খুব ছিৰিয়াছ বেমাৰ আছে, তেওঁলোকে সাধাৰণতে মৃত্যুমুখত পৰিছে। সেই যেতিয়ালৈ ঘৰত থাকি বেয়া পৰ্যায়লৈ গুচি যায় তেতিয়াহে হস্পিটেল যায়, হস্পিটেল সোনকালেই যাতে যায় তাৰ কাৰণে মই সকলোকে অনুৰোধ কৰিছোঁ। হোম আইচলেশ্যনটো বন্ধ কৰিছে চৰকাৰে, হোম আইচলেশ্যনটো 50ৰ ওপৰত বন্ধই কৰা হৈছে, 50 বছৰ ওপৰৰ মানুহক হোম আইচলেশ্যন বন্ধ কৰা হৈছে। তাৰ পাছতো এতিয়া বাগানতো হোম আইচলেশ্যন দিলে লাভ নহ'ব, কিছু কিছু এনেকুৱা অঞ্চল আছে আমি আইডেণ্টিফাই কৰোঁ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে, সেই এনেকুৱা জেগাত আমি হোম আইচলেশ্যন দিব নোৱাৰোঁ, তাৰ কাৰণে আমি ষ্ট্ৰিক্টলি কাম কৰিছোঁ, কিন্তু মানুহে ক'ব নোখোজে, ঘৰতে থাকি যায়, সেইবিলাকে সমস্যাৰ সৃষ্টি কৰিছে। সকলোকে অনুৰোধ কৰিছোঁ যাতে সোনকালে কোভিড হ'লে ডক্টৰৰ লগত যোগাযোগ কৰে, আৰু যিসকলে ভাবে যে তেওঁৰ গা বেয়া অন্য বেমাৰত, কিডনীৰ প্ৰব্লেম আছে, হেভি ডায়েবেটিক, এনেকুৱা সমস্যা যাৰ আছে, তেওঁলোকে যাতে হোম আইচলেশ্যন নাথাকে, হস্পিটেলত গৈ ভৰ্তি হয়, মৃত্যুৰ সংখ্যা আমি কমাব পাৰিম তেতিয়া। পীযূষ হাজৰিকা, জলসম্পদ মন্ত্ৰী লগত আছে, দেখুৱাইছোঁ ৰঞ্জিত ৰজক, আপোনাক ধন্যবাদ জনাইছোঁ।